নমস্কাৰ বন্ধুসকল মোৰ চেনেল ইলেক্ট্ৰ টেক আছামলৈ আপোনালোকক স্বাগতম আমি যেতিয়া যিকোনো ইলেক্ট্ৰিকেল সাৰ্কিট বনাও তাক ফাইনেল কৰাৰ আগতে আমি যদি ব্ৰেডবোৰ্ডৰ সহায়ত তাক টেষ্ট কৰি লওঁ তেতিয়াহলে আমাৰ কাৰণে সেই সাৰ্কিটখন শুদ্ধভাৱে বনোৱাটো বৰ সহজ হয় এখন 840 পইণ্টছ টকা ব্ৰেডবোৰ্ড ইয়াৰ যিটা দীঘল দুটা সিঙ্গল লাইন দেখিছে ইয়াত দুটা লাইন আছে এইকিটা আমি বেটাৰী সাপ্লাই পজিটিভ নেগেটিভ সাপ্লাই দিবৰ কাৰণে ব্যৱহাৰ কৰো ঠিক তলতো এনেকুৱা দুই লাইন আছে এই ওপৰৰ দুটা লাইন বা তলৰ দুটা লাইন আমি সাধাৰণতে বেটাৰীৰ সাপ্লাই দিবৰ কাৰণে ব্যৱহাৰ কৰা হয় আৰু ইয়াত মাজত যিটা পাঁচটা লাইন আছে দীঘল যি পাঁচটা লাইন এফালো পাঁচটা লাইন আৰু এই ভাগতো পাঁচটা লাইন আছে ইয়াত আমি যিকোনো ইলেক্ট্ৰনিক কম্পোনেন্ট বহুৱাই আমি সাৰ্কিটখন ফাইনেল কৰাৰ আগতে ইয়াত আমি প্ৰথমে টেষ্ট কৰি ল'ব পাৰোঁ সেই সাৰ্কিটখনে প্ৰকৃততে কাম কৰিব নে নকৰে এতিয়া যিকোনো ইলেক্ট্ৰনিক সাৰ্কিট ইয়াত টেষ্ট কৰিবৰ কাৰণে আমাক জাম্পাৰ ওয়্যাৰ দৰকাৰ হ'ব জাম্পাৰ ওয়্যাৰ হল এনেকুৱা ধৰণৰ এই জাম্পাৰ ওয়্যাৰ সহায়ত আমি ইয়াত বিভিন্ন ইলেক্ট্ৰনিক কম্পোনেন্ট প্ৰথমে বহুৱাই লৈ তাক আমি টেষ্ট কৰিব পাৰিম তে কথা হল কি আমাক ব্ৰেডবোৰ্ডৰ কিয় প্ৰয়োজন হয় ধৰি ললো আমি এনেকুৱা এখন ইলেক্ট্ৰনিক সাৰ্কিট বনালো কিবা কথাত আমাৰ সাৰ্কিটখনে কাম কৰা নাই তেতিয়াহলে আমি কি কৰিব লাগিব পুনৰ ইয়াক ইলেক্ট্ৰনিক কম্পোনেন্ট বিলাক এই পিসিবি বোৰ্ডখনৰ পৰা আমি ডিসোল্ডাৰিং কৰিব লাগিব পুনৰ ইয়াক সোল্ডাৰিং কৰিব লাগিব পুনৰ আমি টেষ্ট কৰিব লাগিব তাৰ পিছতে আমি গম পাম এখনে প্ৰকৃততে কাম কৰিছে নে নকৰিছে কিন্তু যিকোনো ইলেক্ট্ৰনিক কম্পোনেন্ট সোল্ডাৰিং কৰা ডিসোল্ডাৰিং কৰা বাৰে একেটা কামকে কৰি থকাটো এক নম্বৰ কথা আমাৰ টাইম খৰচ হৈ যায় আৰু দুই নম্বৰতে ই এটা কষ্টৰ কাম গতিকে যিকোনো ইলেক্ট্ৰিকেল সাৰ্কিট শুদ্ধকৈ যিকোনো পিসিবি বোৰ্ডত ফিট কৰিবৰ কাৰণে আমি প্ৰথমে ইয়াৰ যিটো working হে working to final আমি এই ব্ৰেডবোৰ্ডৰ জৰিয়তে টেষ্ট কৰি ল'ব পাৰো এতিয়া এই ব্ৰেডবোৰ্ডৰ পইণ্টৰ আমি যদি ডায়াগ্ৰাম কিটা ড্ৰয়িঙৰ সহায়ত চাওঁ এটো এনেকুৱা ধৰণৰ হ'ব ইয়াৰ প্ৰথম যিটা লাইন আছে এই পইণ্ট বিলাক ধৰিলো আমি এই যেটা দুটা পইণ্ট দুই লাইন আছে ওপৰৰ দুই লাইন সেই দুই লাইন এনেকৈ কানেক্ট ইটোৰ লগত ইটো পইণ্ট এইদৰে কানেক্ট হৈ আছে ঠিক তলতো যি দুটা লাইন আছে সেই দুটা লাইনো ওপৰৰ দুটা লাইনৰ দৰে কানেক্ট হৈ আছে এনে ধৰণে অৰ্থাৎ আমি যদি ইয়াৰ যিকোনো এমোৰে সাপ্লাই দিওঁ গতিকে আমি জাম্পাৰ ওয়্যাৰ সহায়ত ইয়াৰলৈ আমি সাপ্লাই লৈ যাব পাৰিম তাৰপিছত মাজৰ যিকিটা পইণ্ট আছে এই পইণ্ট বিলাক এনেকৈ থিয়কৈ ইটোৰ লগত ইটো সংযোগ হৈ আছে কিন্তু এটা কথা মন কৰিব এই যিকিটা মাজৰ পইণ্ট এই পইণ্টখিনি কিন্তু এনে ধৰণৰহে ইটোৰ লগত ইটো লগ লাগি আছে কিন্তু ইয়াৰ আৰু ইয়াৰ মাজত কোনো কানেকশ্যন নাই ইয়াৰ আৰু ইয়াৰ মাজত অৰ্থাৎ ইয়াৰ এটো পইণ্টৰ আৰু এটো পইণ্টৰ মাজত কোনো কানেকশ্যন নাই ইয়াৰ কানেকশ্যন মাত্ৰ এনে ধৰণে আছে এটো হল ব্ৰেডবোৰ্ডৰ বেসিক ডিজাইন এতিয়া এই ব্ৰেডবোৰ্ডৰ জৰিয়তে মই আজি আপোনালোকক অতি সাধাৰণ এখন সাৰ্কিট
টেষ্ট কৰি দেখুৱাম সেই চাৰ্কিটখন বনাবৰ কাৰণে আমাক এটা লাগিব 9 ভল্ট বেটাৰী এইটো 9 ভল্টৰ বেটাৰী তাৰপিছত আমি এটা LED লৈছোঁ আৰু এটা ৰেজিষ্টৰ তাৰপিছতে আমাক প্ৰয়োজন হ'ব জাম্পাৰ ৱায়াৰ প্ৰথমে আমি LED টো ইয়াত আমি ফিট কৰি লওঁ আপোনালোকে নিশ্চয় জানে LED ৰ দীঘল পইণ্টটো হ'ল পজিটিভ পইণ্ট আৰু ইয়াৰ যিটো ছুটি লেগ সেইটো হ'ল নেগেটিভ গতিকে আমি প্ৰথমে ইয়াক এনে ধৰণেৰে এই ব্ৰেডবোৰ্ডখনত আমি বহুৱাই ললোঁ তাৰপিছত আমি ৰেজিষ্টৰটো আমি ইয়াৰ পজিটিভ পইণ্টত এনে ধৰণেৰে লগাই ল'ম তাৰপিছত আমি ইয়াক সাপ্লাই দিম ইয়াৰ আমি বেটাৰীৰ নেগেটিভ পইণ্টটো আমি ইয়াৰ যিকোনো এই এটা লাইনত আমি গুজি দিলোঁ তাৰপিছত ইয়াৰ পজিটিভ লাইন আমি এই লাইনটোত এনে ধৰণে গুজি দিছোঁ এতিয়া এই পাৱাৰ লাইনটোৰ পৰা আমাৰ কম্পোনেণ্টলৈ পাৱাৰ নিবৰ কাৰণে আমাক জাম্পাৰ ৱায়াৰ প্ৰয়োজন হ'ব গতিকে আমি প্ৰথমে এডাল জাম্পাৰ ৱায়াৰ ললোঁ আৰু ইয়াৰ পজিটিভ সাপ্লাইটো আমি ৰেজিষ্টৰ এইটো পইণ্টত আমি লগাই দিলোঁ এতিয়া অন্যডাল জাম্পাৰ ৱায়াৰ লৈ ইয়াৰ যিটো নিউট্ৰেল সাপ্লাই বা মাইনাছ সাপ্লাই আমি এইটো LED মাইনাছ পইণ্টত আমি এনে ধৰণে যেতিয়া আমি কানেক্ট কৰি দিম তেতিয়াহ'লে দেখিছে LED টো গ্লো কৰিছে এয়া দেখিছে এনে ধৰণে আমি যেতিয়া পাৱাৰ সাপ্লাইটো দি দিম তেতিয়া আমাৰ LED টো জ্বলিছে অৰ্থাৎ আমাৰ এই সাৰ্কিটখনে কাম কৰিছে এইটো এটা অতি সাধাৰণ উদাহৰণ মাত্ৰ এনে ধৰণে আমি যিকোনো জটিল ইলেক্ট্ৰনিক সাৰ্কিট এই ব্ৰেডবোৰ্ডৰ সহায়ত আমি টেষ্ট কৰি ল'ব পাৰোঁ তাৰ পিছত আমি PCB বৰ্ডত তাক ফাইনেল কৰিবলৈ আমাৰ সুবিধা হ'ব আজিলৈ ইমানে যদি ভিডিওটো ভাল লাগিল লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ